APCCৰ কাৰ্যকৰী সভাপতি পদ ত্যাগ কৰাৰ হুংকাৰ কমলাক্ষ দে পুৰকায়স্থৰ কংগ্ৰেছৰ নেতৃত্বক লৈ অসন্তুষ্ট কমলাক্ষ দে পুৰকায়স্থ বৰাকৰ তিনি জিলাৰ কংগ্ৰেছ সভাপতি নিযুক্তিক লৈ অসন্তুষ্ট আলোচনা নকৰাকৈ সভাপতি নিযুক্তিৰ অভিযোগ কমলাক্ষৰ পুনৰবাৰ জনাইছো APCCৰ কাৰ্যকৰী সভাপতি পদ ত্যাগ কৰাৰ হুংকাৰ কমলাক্ষ দে পুৰকায়স্থৰ কংগ্ৰেছৰ নেতৃত্বক লৈ অসন্তুষ্ট কমলাক্ষ দে পুৰকায়স্থ বৰাকৰ তিনি জিলাৰ কংগ্ৰেছ সভাপতি নিযুক্তিক লৈ অসন্তুষ্ট আলোচনা নকৰাকৈ সভাপতি নিযুক্তিৰ অভিযোগ কমলাক্ষৰ I am a knowledge of my post. I am a post.